ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দৰণীয়া টিভি, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। নমস্কাৰ, ভালে আছেনে? আজি যিটো ৰেচিপি বনাম, আচলতে ৰেচিপিটো বনাম বুলি মই ভবা নাছিলোঁ, বেলেগ এটা ৰেচিপি বনাম বুলি ভাবিছিলোঁ। কিন্তু উপায় নাই, মানে কথাটো এনেকুৱা হ'ল, কণী এটা ৰেচিপি বনাম বুলি ভাবিছিলোঁ। কণী ভাইটিটোক বইল কৰিব দিলোঁ, প্ৰথমবাৰ বইল কৰিলে পানী শুকুৱাই কণীকেইটা ফুটি থাকিলে। আকৌ নেক্সট কণী আনিব গ'ল, কণী আনিলে কণীকেইটা ভাঙি পেলালে। মানে খং উঠিলে যে আজি ৰেচিপিটোৱে নবনালোঁ, সেইকাৰণে বেলেগ এটা ৰেচিপি বনালোঁ, কোমোৰাৰ ৰেচিপি, কোমোৰা আৰু বিলাহী ৰেচিপি বনালোঁ। আজিলৈকে মই বনোৱা নাই ৰেচিপিটো, কেনেকুৱা লাগিলে যদি কয় আপোনালোকে, খাই ভালেই লাগিলে, ইমান বেয়া নালাগিলে, কিবা এটা ভাল লাগিলে আৰু ৰেচিপিটো খালোঁ এইমাত্ৰ ভাতৰ লগত। যি কি নহওক বাৰু, আপোনালোকে যদি বনায় ৰেচিপিটো বা আপোনালোকে যদি বনাই খাইছে, কি কি কৰিলে আৰু ভাল হ'ব আপোনালোকে ক'ব কথাটো। আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে, সঁচাকৈ ভাল লাগে ভিডিঅ'বোৰ, আপোনালোকে চাই থাকিব, সদায় কমেণ্ট কৰি থাকিব। অন্য হ'লেও নাইচ বুলি হ'লেও কমেণ্ট এটা কৰি দিব। যি কি নহওক, যদি এই ভিডিঅ'টো ভাল লাগে আপোনালোকৰ, অন্ততঃ এইটো লাইক এটা আৰু কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাওঁ আহকচোন তেতিয়াহ'লে। কেৰাহীখন গৰম হৈছে, এতিয়া তেল দি ল'ম অলপমান। প্ৰথমবাৰলৈ বনাইছোঁ ৰেচিপিটো, অলপ সময়ৰ পাছত তেল গৰম হৈছে, এতিয়া পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি এতিয়া ভালকৈ অলপ সময় ভাজি ল'ম। পিঁয়াজখিনি অলপ অলপ ৰঙচুৱা হৈছে, সম্পূৰ্ণকৈ ৰঙচুৱা কৰি ভাজিব নালাগে। এতিয়া মই বিলাহীখিনি দিম, বিলাহীখিনি দি লগতে অলপমান নিমখ দিম। নিমখ দিলে বিলাহীখিনি সোনকালে গলি যাব, সেইকাৰণে নিমখ দিছোঁ। নিমখখিনি দি ভালকৈ লৰাই দিম। এতিয়া ঢাকনখন মাৰি 2 মিনিটমানৰ কাৰণে থৈ দিম। এয়া অলপ সময়ৰ পাছত পিঁয়াজখিনি অলপ অলপ গলি গৈছে। এতিয়া ইয়াত হালধি, অলপ জলকীয়া গুড়ি দিছোঁ। এইখিনি দি ভালকৈ আকৌ মিক্স কৰি দিম। এনেকৈ ভালকৈ লৰাই ঢাকনখন মাৰি আকৌ কিছু সময় থৈ দিম। অলপ সময়ৰ পাছত বিলাহীখিনি সম্পূৰ্ণভাৱে গলি হ'ল, তেলো অলপ অলপ বিৰিঙি আহিছে। এতিয়া ইয়াত মই কোমোৰাখিনি দিম। কোমোৰাখিনি দি অলপমান গৰম মছলা দিম আৰু ভালকৈ লৰাই দিম। কোমোৰাখিনি মই বইল কৰি লৈছোঁ, বইল কৰোঁতে অলপমান হালধি আৰু নিমখ দিছিলোঁ। প্ৰথমতে পানীখিনি উতলিব দিলোঁ, তাৰ পাছত কোমোৰাখিনি দি দিছোঁ। 2 মিনিটমান বইল কৰিলোঁ। এতিয়া এইখিনি ঢাকনখন মাৰি গেছৰ ফ্লেমটো কম কৰি আকৌ 2 মিনিটমান এনেকৈ থৈ দিম। প্ৰায় 3-4 মিনিটৰ পাছত ৰেচিপিটো হৈ গৈছে। ৰেচিপিটো আচলতে এক্সিডেণ্টেল ৰেচিপি বুলি ক'ব লাগিব, আজি এই ৰেচিপি বনোৱাটো কথা নাছিল, আপোনালোকৰ আগতে মই কৈছোঁ। যি কি নহওক বাৰু, আপোনালোকে যদি আৰু কি কি দিলে ভাল লাগিব ইয়াত আৰু এড কৰি ল'ব পাৰিব আপোনালোকে যদি বনায় ৰেচিপিটো। মোৰ বাবে আজি মই প্ৰথমে বনাইছোঁ ৰেচিপিটো, ইমানেই। যদি ভাল লাগিলে লাইক এটা কৰি দিব আৰু, একো কথা নকওঁ। বাই বাই।